হেল্ল' এভৰিওৱান, আজি মই কোনো ৰেচিপি লৈ আপোনালোকৰ মাজত অহা নাই। পাট পটল ফ্ৰাই কেনেকৈ কৰে চাওঁচোন আহক। আমি তিয়াই থ'লোঁ, তিয়াই থৈ পেলাই ওপৰ আগদিন মূৰবোৰ কাটিব নালাগে, নহ'লে পাতকিলাৰ নিচিনা নহ'ব নহয়। তাৰপিছত মই পটলকেইটা ধুনীয়াকৈ চুচি ল'লোঁ, দুয়োটা ছাইডে মিহি মিহিকৈ পাতকিলাৰ নিচিনাকৈ একদম পাতল পাতল। আৰু দুইটা ছেট কৰিব লাগিব, ইটোৰ এইফালৰ বেগটো। বহুত দিগদাৰ পটলটো কাটিবলৈ, টান যে। এতিয়া চাওক, মোৰ পটলকেইটা কটা হৈ গ'ল, দেখিছে নহয়, পাতখিলাৰ নিচিনা কাটোতেই হৈ গৈছে। ভাজোঁতে বহুত ধুনীয়া হয় দেখিবলৈ। বলকচোন আমি ভাজি চাওঁ কেনেকৈ। অলপমান হালধি, জলকীয়া গুড়া, অকণমান জিৰাৰ পাউডাৰ দিছোঁ, টেষ্ট অনুসৰি দিব লাগে। আৰু তেল দিম, তেলটো অলপ সৰহকৈ দিব, পটলকেইটা ডুব যাব লাগিব নহয়। ইতিমধ্যে তেলখিনি গৰম হৈ গৈছে, লাহে লাহে ল' ফ্লেমত ভাজিব লাগিব, নহ'লে ভিতৰতো মিহি দিব। এতিয়া লাহে লাহে পটলকেইটা উলটাই দিছোঁ, খুব ধুনীয়া হয় দেখিবলৈ। আপোনালোকে ট্ৰাই কৰিবচোন ঘৰত এদিন, আলহী আহিলে দিলেও বিৰাট ভাল লাগে টেবুলখনত। এটা বেলেগ এটা লাহে লাহে অলপ অলপ বেছি থাকিব, তেতিয়া পাতখিলাৰ চেপত আহি থাকে, মানে লাহে লাহে কৰিব, বেছি জোৰত কৰিলে ভাঙি যাব পাৰে। চাওক মই কৰি আছোঁ, ধুনীয়াকৈ পাতখিলাৰ চেপত আহি গৈছে। সেয়া চাওক, মোৰ পাত পটল প্ৰায় ভজা হৈ গ'ল। চাওকচোন কেনেকুৱা লাগিছে আপোনালোকৰ। যদি ৰেচিপিটো ভাল লাগিছে, আপোনালোকে মোক লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।